ওদালগুৰি জিলাৰ এখন বিশেষ গাঁও হৈছে উত্তৰ বোকৰাঝাৰ এইকাৰণেই বিশেষ গাঁও বুলি কৈছোঁ এই বিশেষ গাঁওখন কেঞ্চাৰ ভিলেজ ৰূপে চিহ্নিত হৈছে যিহেতু এই গাঁওখনৰ পৰা প্ৰায় বিছজন লোক কৰ্কট ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিব লগা হৈছে ইতিমধ্যে আৰু চাৰি পাঁচজন কৰ্কট ৰোগত আক্ৰান্ত হৈ আছে তাৰ ফলত আমি নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যোৱা দহ মেট আৰু তাৰপিছতেই কেঞ্চাৰ ইনষ্টিটিউটৰ পৰা কিছু লোক আহি তেওঁলোকে ইয়াৰে পানী সংগ্ৰহ কৰিছিলে জনস্বাস্থ্য কাৰিকৰী লোক আহিছিলে আহি তেওঁলোকে ইয়াৰে পানীৰ নমুনা সংগ্ৰহ কৰিছিলে আৰু নমুনা সংগ্ৰহ কৰি অৱশেষত তেওঁলোকে ইয়াতে অধিক পৰিমাণৰ আৰ্চেনিক পাইছিলে আৰু যাৰ ফলত এই গাঁওখনৰ সাতটাকৈ দমকল এইদৰে ৰঙা ৰঙেৰে চিহ্নিত কৰি তেওঁলোকে ৰং সানি তেওঁলোকে দমকলসমূহ ব্যৱহাৰৰ বাবে তেওঁলোকে অনুপযোগী বুলি কৈ এইদৰে আচলতে তেওঁলোকে দমকলসমূহ ব্যৱহাৰৰ বাবে বন্ধ কৰি দিছিলে আৰু তাৰ ফলত এইসকল লোক চিন্তিত হৈ পৰিছে যিহেতু আৰ্চেনিক পোৱাৰ পিছত এই দমকলটো ব্যৱহাৰ কৰিব নোৱাৰে বা পানী খাব নোৱাৰে আৰু এই অঞ্চলত এটা দমকল নহয় প্ৰায় সাতটা দমকল আছে আৰু যিহেতু আৰু কিছু কিছু মানুহৰ ঘৰৰ পৰা পানী তেওঁলোকে সংগ্ৰহ কৰিছে আৰু সেই পানীসমূহৰ কি পৰিমাণৰ আৰ্চেনিক আছে এতিয়ালৈকে অহা নাই যদিও তেওঁলোকে শংকাত ভুগিছে যিহেতু ইয়াতে প্ৰায় কুৰিতকৈও অধিক লোক ইতিমধ্যে কৰ্কট ৰোগত আক্ৰান্ত হৈছে মোৰ লগত কিছু স্থানীয় লোক আছে কি ক'ব আপোনালোকে যিহেতু ইয়াৰে প্ৰায় সাতটাতকৈও অধিক দমকল ইতিমধ্যেই বন্ধ কৰি দিলে ব্যৱহাৰৰ বাবে হয় ধন্যবাদ আমাৰ এই বৃহত্তৰ উত্তৰ কোকৰাঝাৰ গাঁওখন বি টি চিৰ ওড়ালগুৰি জিলাৰ অন্তৰ্গত বিগত কিছুদিন ধৰি ইয়াত বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ হৈ আছিল যদিও যোৱা এটা বছৰৰ ভিতৰত এটা পৰিয়ালৰে তিনিজন আৰু আন এটা পৰিয়ালৰ এজন মুঠ চাৰিজন ৰোগ ইতিমধ্যে এই বছৰটোৰ ভিতৰত পৰলোগামী হয় আৰু তেওঁলোকৰ চিকিৎসকৰ যিটো ৰিপৰ্ট এই ৰিপৰ্টমতে কৰ্কট আক্ৰান্ত বুলিয়েই ঘোষণা কৰিছে ইতিমধ্যে আৰু কেইগৰাকীমানৰ কৰ্কট আক্ৰান্ত হৈ আছে এই সম্পৰ্কে যোৱা দহ মেত বাতৰি এটা সম্প্ৰচাৰণ হৈছিল আৰু এইকাৰ সম্প্ৰচাৰণ কৰাৰ বাবে মই আজি নিউজ এইট্টিনৰ কৰ্মকৰ্তাসকলক ধন্যবাদ জনাইছোঁ তেওঁলোকৰ সতৰ্কতাৰ বাবে তেওঁলোকে এই বাতৰিটো প্ৰ প্ৰচাৰ কৰাৰ বাবেই চৰকাৰীভাৱে ইয়ালৈকে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা মানুহ আহিলে আহি পানী পৰীক্ষা কৰিলে পৰীক্ষা কৰি এই অঞ্চলটোত গাঁওখনত প্ৰায় সাতটা দমকল ইতিমধ্যে ৰঙা ৰং সানি দমকলৰ পানী ব্যৱহাৰৰ অনুপযোগী বুলি ঘোষণা কৰি থৈ গৈছে কিন্তু ঘোষণা কৰাটোতে সীমাবদ্ধ থকা যেন আমাৰ অনুভৱ হৈছে এইকাৰণে যে ইয়াৰ পিছত তৎকালীনভাৱে সেই মানুহখিনিয়ে ক'ৰ পৰা পানী খাব এই সম্পৰ্কে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে আনহাতে জল জীৱন মিছনৰ পাইপলাইন বহুৱাই পানীৰ ব্যৱস্থা কৰিছে যদিও সেই পানীটো বৰ্তমানেও খোৱাৰ উপযোগী হৈ উঠা নাই ইতিমধ্যে লেতেৰা পানীয়ে আহি আছে গতিকে তেওঁলোকে ক'ৰ পৰা পানী খাব আনহাতে ওচৰ চুবুৰীয়া যিবিলাক দমকল আছে সেইবিলাকো তৎকালীনভাৱে পৰীক্ষা কৰি সেই দমকলবিলাকত আৰ্চেনিক আছে নেকি বা কিবা অসুবিধা আছে নেকি এইটো দূৰ কৰাৰ কাৰণে মানুহখিনি ইতিমধ্যে দুশ্চিন্তাত ভোগ কৰি আছে ইতিমধ্যে দৰং জিলা কৰ্কট প্ৰতিষ্ঠানৰ পৰা বিভাগীয় কৰ্তৃপক্ষই মানুহ পঠাইছিলে তেওঁলোকে আহি বিশেষভাৱে এই দমকলৰ পানী ব্যৱহাৰটোহে বন্ধ কৰি থৈ গৈছে ইয়াত এটা এৱাৰনেছ কেম্প কৰিম বুলি কৈছিলে সেই কেম্পটোও নকৰিলে আমি বিভাগীয় কৰ্তৃপক্ষক নিউজ এইটিনৰ জৰিয়তে অনুৰোধ জনাইছোঁ লগতে স্বাস্থ্যমন্ত্ৰী মহোদয় বি টি চি প্ৰশাসন আনহাতে জিলা উপায়ুক্ত মহোদয় আটাইকে আমি অনুৰোধ জনাইছোঁ যাতে তৎকালীনভাৱে এই অঞ্চলটোত এটা এৱাৰনেছ কেম্প আৰু চিকিৎসা সেৱাৰ এটা ব্যৱস্থা কৰি দি বিনামূলীয়া চিকিৎসা সেৱাৰ ব্যৱস্থা কৰি দি মানুহ জনজীৱনৰ আৰু হানি বিঘিনি নোহোৱাকৈ ৰাখিব পাৰে কাৰণ আমাৰ এই অঞ্চলটোত প্ৰায় নব্বৈ শতাংশ মানুহেই কৃষিজীৱী কৃষিজীৱী মানুহখিনিয়ে দৈনন্দিন কাম নকৰিলে তেওঁলোকে নিজৰ পেট ভৰাব নোৱাৰে গতিকে তেওঁলোকৰ আৰ্থিক অনাটনৰ কথাটো চাবলগীয়া সেয়েহে টানি অনুৰোধ জনাইছোঁ যাতে এই ব্যৱস্থাটো তৎকালীনভাৱে গ্ৰহণ কৰে আৰু এগৰাকী লোক আছে কি ক'ব আপোনালোকৰ গাঁৱত যিহেতু আৰ্চেনিক ধৰা পৰিছে দমকলসমূহ নিষিদ্ধ কৰিছে কিন্তু এইখিনিতে দায়িত্ব সামৰিছে নেকি কি ক'ব এই ক্ষেত্ৰত মই প্ৰথমতে নিউজ এইটিনৰ সকলো কৰ্মকৰ্তাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে দহ মে' তাৰিখে তেওঁলোকে আজি আমাৰ এই অঞ্চলৰ নিউজটো প্ৰচাৰ কৰাৰ কাৰণে আজি চৰকাৰে আহি বৰ্তমান আমাৰ দমকলসমূহ চিল কৰিছে কিন্তু মই চৰকাৰৰ ওচৰত এইটোৱে প্ৰাৰ্থনা কৰিছোঁ বা আবেদন কৰিছোঁ তেওঁলোকে যেন এইখিনিতে সমাপ্ত নকৰি আমাৰ এই অঞ্চলৰ সকলো ৰাইজৰ হেল্থ চেকআপ কৰি এটা কেম্প বহুৱাই উন্নতমানৰ পানীৰ ব্যৱস্থা কৰি দিব বুলি মই চৰকাৰৰ ওচৰত অনুৰোধ জনাইছোঁ কি ক'ব কৰ্কট প্ৰতিষ্ঠানৰ পৰা মানুহ আহিলে তেওঁলোকে দায়িত্ব ইমানতে সামৰিলে আচলতে আমাৰ যিটো এষাৰ অসমীয়া প্ৰৱচন আছে চোৰ গ'লে বুধি বৰষুণ গ'লে জাপি আমাৰ একেই অৱস্থা হৈছে ইতিমধ্যে একেটা পৰিয়ালৰ চাৰিগৰাকীকৈ ব্যক্তি আমাৰ মৃত্যু হৈছে কৰ্কট ৰোগত তাৰপিছত আপোনালোকে মানে আপোনালোকৰ সামাজিক সচেতনতা আৰু দায়িত্ববোধৰ কাৰণে আপোনালোকে নিজেই আহি যিটো আমাৰ দহ মে' তাৰিখে যোৱা যিটো বাতৰি পৰিৱেশন কৰিলে তাৰ প্ৰভাৱত ইতিমধ্যে আমাৰ প্ৰথম কামটোহে হৈছে মাত্ৰ কেইটামান দমকলৰ পানী ইতিমধ্যে পৰীক্ষা কৰিছে আৰু সেইখিনিতে আমাৰ ইতিমধ্যে সাতটা দমকলত তেওঁলোকে আৰ্চেনিক পাইছে আৰু সেইকেইটা নংকল ইতিমধ্যে আপোনালোকে দেখিছেই চিল কৰিছে কিন্তু তেওঁলোকৰ বিকল্প খোৱা পানীৰ ব্যৱস্থাটো কি হ'ব সেইটো এতিয়ালৈকে স্পষ্ট নহয় যদিও আমাৰ যিটো আমাৰ জেজেৰেমৰ পানীও পাইছোঁ এইটো মাত্ৰ একেবাৰে নতুন পানীটো এতিয়াও আমাৰ পৰিষ্কাৰ হোৱা নাই খোৱাৰ উপযুক্ত হৈ উঠা নাই তো দুই নম্বৰ কথাটো হ'ল তেওঁলোকে য'ত কেৱল পানীখিনি কৰিছে কিন্তু মানুহখিনি যে এটা সচেতনতা আনিব লাগিব যে কি কাৰণত হ'ব পাৰে অন্যান্য এইখিনিৰ কাৰণে তেওঁলোকে যিটো মানে দায়িত্ব ল'ব লাগিছিল এৱাৰনেছ ল'ব লাগিছিল সেইটো মানে চূড়ান্ত গাফিলতি কৰা আমাৰ মানে উপলব্ধি হৈছে তো সেইকাৰণে মই আহ্বান জনাইছোঁ অসমৰ বি টি চি ৰমৰ পৰিষদীয় যি চৰকাৰ আছে তাতো এটা স্বাস্থ্য বিভাগ আছে অসম চৰকাৰৰ স্বাস্থ্য বিভাগ আছে বিয়াগুম ব্যাগুম বিষয়াসকল আছে তেওঁলোকে অকণমান এইটোৰ ক্ষেত্ৰত অকণমান দায়িত্ববোধৰ পৰিচয় দিলে আমি নথৈ সুখী হ'ম আমাৰ এই অঞ্চলটো এই বিভীষিকাৰ পৰিস্থিতিৰ পৰা তেওঁলোকে যাতে আমাক মুক্ত কৰে এইটো চৰকাৰক আমি আহ্বান জনাম জনস্বাস্থ্য কাৰিকৰী বিভাগক কি আহ্বান জনাম মোৰ ফালৰ পৰা এইটোৱেই আহ্বান জনাম তেওঁলোকে যিহেতুকে আমাৰ হাতটাকৈ দমকল তেওঁলোকে চিল কৰিছে আৰু যাৰ কাৰণে আমাৰ খোৱাপানী বহুত অসুবিধা হৈছে এতিয়া মোৰ ফালৰ পৰা এটাই অনুৰোধ তেওঁলোকে যাতে আমাৰ এই অঞ্চলটোত তেওঁলোকৰ ফালৰ পৰা খোৱা পানীৰ সু ব্যৱস্থা কৰি দিলে আমি উপকৃত হ'ম মই এটা কথা ক'ব লাগিব যে এই অঞ্চলত যিহেতু সাতটাকৈ দমকল ইতিমধ্যে চিল কৰিছে আৰু এটাই তেওঁলোকে এটাই দাবী কৰিছে যে আচলতে এইটো এটা প্ৰথম ষ্টেপ বুলি ক'বলগীয়া আমাৰ বাতৰি যেতিয়া সম্প্ৰচাৰ হৈছিলে তাৰপিছত কৰ্কট প্ৰতিষ্ঠানৰ পৰা তেওঁলোকৰ বিষয়ববীয়া আহিছিলে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা বিষয়ববীয়া আহিছিলে যিহেতু এইখন গাঁৱত ইমান লোক কেনেকৈ কৰ্কট ৰোগত আক্ৰান্ত হ'ব পাৰে তাৰ ওপৰত এক পৰ্যবেক্ষণ চলিছিলে আৰু যাৰ ফলত এই এই দমকলসমূহ তেওঁলোকে চিল কৰি দিছিলে আৰু চিল কৰি দিয়াৰ পিছত এতিয়া পিছৰ পৰ্যায়ত আচলতে এইসকলকে যিহেতু দমকলটো ব্যৱহাৰ কৰিবলৈ তেওঁলোকে নি নিষিদ্ধ কৰিলে দমকলটো ব্যৱহাৰ কৰা এতিয়া তেওঁলোকে পানী ক'ৰ পৰা খাব বা পানী ক'ৰ পৰা ব্যৱহাৰ কৰিব তাৰ ওপৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰা নাই গতিকে এইসকল লোকৰ এটাই দাবী যে জনস্বাস্থ্য কাৰিকৰী বিভাগে বিশুদ্ধ খোৱা পানীৰ এই গাঁওখনত ব্যৱস্থা কৰক আৰু তাৰপিছত যাতে কৰ্কট ৰোগ যাতে নিৰাময় কৰিব পাৰে তাকেই এতিয়া ব্যৱস্থা কৰক তাকেই তেওঁলোকে আশা প্ৰকাশ কৰিছে